মৰিনিত সস্তি আৰু মানৱৰ সংঘাতে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কিছুদিন পূৰ্বে মৰিয়নিৰ ডকলঙীয়া যি কলিয়াপানীৰ চাহ বাগিচাত এগৰাকী পুৰুষক বন্য শস্তীয়ে গচকি মৰাৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে যিসমূহ আচলতে ধাননি পথাৰ সেউজ ধাননি পথাৰ সজাল ধৰা ধাননি পথাৰত এতিয়া বন্য শস্তীয়ে তাণ্ডৱ চলাইছে উপদ্ৰৱ চলাইছে আচলতে অনিষ্ট সাধন কৰিছে এনেদৰে শশ বিঘা মাটি এতিয়া কৃষকৰ যি আচলতে কৃষকক এতিয়া মূৰে কাপোলে সাঁ দিবলগীয়া হৈছে কাৰণ যিহেতু এজাক বন্য শস্তীয়ে আহি যেতিয়া একে নিশা ভিতৰতে শশ বিঘা মাটি আচলতে অনিষ্ট সাধন উপদ্ৰপ চলাইছে তাৰ কাৰণে ব্ৰ মই পথাৰৰ দৃশ্য দেখুৱাইছিল তিৱল ভাটাৰ অঞ্চলৰ যি ধাননি পথাৰ এই ধাননি পথাৰৰ দৃশ্য চাওক ৰাতি আচলতে এনেদৰে এজাক বন্য শস্তি আহি প্ৰায় সত্তৰ আশীটা বন্য শ্ৰীৰ এটা দল আহি এনেদৰে যি সজাল ধৰা কৃষিভূমি সেউজ সজাল ধৰা কৃষিভূমিক এনেদৰে অনিষ্ট সাধন কৰিলে ইয়াৰ পাছতে আচলতে কৃষকসকল হতাশ হৈ পৰিছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল কি বন বিভাগক যিসমূহ খবৰ দিছিল আচলতে বন্য শস্তিৰ যি আগমনৰ সন্দৰ্ভত বন যিহেতু বন বিভাগক খবৰ দিয়া হৈছিল কিন্তু বন বিভাগৰ যিসমূহ তৎপৰতা থাকিব লাগিছিল বন বিভাগ আহিব লাগিছিল বা হাতী খেদিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল কিন্তু নকৰ অভিযোগ উঠাপিছে আপোনাৰ মাটিডৰাত দেখিছোঁ গোটেই আচলতে যিসমূহত আপোনাৰ এজন আপুনি কৃষক দেখিছোঁ গোটেই হাতী আহি অনুস্বাধন কৰিলে কি ক'ব আচলতে বন বিভাগক খবৰ দিয়া হৈছিলে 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 বন বিভাগৰ আমি ফোনযোগে খবৰ দিলোঁ তাৰপিছত আমাৰ এখেতসকলো গৈছিলে ফৰেষ্টৰ অফিচলৈ তেওঁলোকে ক'লে যে আমাৰ টীম এটা আহি আছে আপোনালোকক তালৈ পঠাই দিছোঁ আপোনালোকে চিন্তা নকৰিব গৈ আছে বুলি ক'লে কিন্তু নাহিলে আজি ৰাতিপুৱালৈকে নাহিলে অলপ আগতে কেইজনমান আহিলে আহি পিনি এবাৰ ফটো মাৰি নিছেহি কিন্তু আমি এইটোৱে ভাবিছোঁ তেওঁলোকৰ মানুহে খেদিব নোৱাৰে জানো হাতী খেদিব নোৱাৰে তেওঁ তাৰ পাছত এতিয়া ফাৰ্ষ্ট সুধিলোঁ কি কাৰণে আপোনালোকে আহিব নোৱাৰিলে তেওঁ ক'লে যে আমাৰ হাতী খেদাৰ টিমটো আমাৰ ইয়াত নায়েই মোৰ ইণ্ডিয়া আছে গতিকে মইনী যে আছে তেওঁলোকে মৈনী যদি আছে আমাৰ ন কছাৰীটো এটা তেনেকুৱা টিম দিব লাগে কিন্তু বাৰে বাৰে ফৰেষ্ট অফিচলৈ ফোন কৰাৰ পিছত তেওঁলোক নাহিলে যদি আমাক যদি এটা লাইটো আনি দিলেহেঁতেন ফটকা কেইটামান দিলেহেঁতেন তেতিয়াহ'লে হয়তো আমাৰ এনেকুৱা ধাননি পথাৰখিনি নষ্ট হ'ব নাপালেহেঁতেন গতিকে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক আমি জগৰীয়া কৰিছোঁ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টে বাৰে বাৰে কৈছে যে সেইটো আমি ক্ষমতা আমাৰ ওচৰত নাই গতিকে আপোনালোকে যদি লাগে তেনেহ'লে আপোনালোকে সেই ফৰেষ্ট হাতী খেটা টিম এটা আপোনালোকৰ ন কছাৰিলে লাগে বুলি আপোনালোকে আমাৰ এছ ডি জি অফিচত জনাওক না আমাৰ ফৰেষ্ট অফিচক জনক তেতিয়াহে যিহেতু মৰি মহ সংঘাতটো আজিৰ কথা নহয় বহুত দিনৰ পৰা চলি আহিছে এনে অৱস্থাত এইবিলাক অঞ্চলটো হাতীয়ে উপতপ চলাই আহিছে তেনেকুৱা অৱস্থাত আচলতে ঢাল টোলবিহীনভাৱে আচলতে বন্ধু চলি আছে ঢালটো অঁ তেনেকেই চলি আছে আৰু কোনো তেওঁলোক খাকি ইয়াত নথকা একেই তেওঁলোকে অকল বালি গাড়ী ক'ত আছে কুন্দা গাড়ী কাঠৰ মেল কি কয় তেওঁলোকৰ কমিশ্যন খোৱা ধান তাত আছে যিজন বিট অফিচাৰ এই বিট অফিচাৰজনে যোৱাবাৰ কাঠৰ গাড়ীখন ধৰিলে মোৰ ঘৰ দোকানৰ ওচৰতে নি পিনি তেওঁলোকে তাৰপিছত টকা মেনেজ কৰি পিনি ৰাতি এৰি দিলে গতিকে তেওঁক তেওঁ বাৰে বাৰে তেওঁ সেই কৈছে যে ফোন কৰাৰ পিছতো তেওঁক জনোৱাৰ পিছতো আনকি মই ৰেঞ্জলৈ ফোন কৰিলোঁ ৰেঞ্জ অফিচাৰে ক'লে যে মই ঠিক আছে মই আমাৰ ফোন ফ'ৰ্চ কৰি মই জনাই আছোঁ আপোনালোকে চিন্তা নকৰিব অলপ পিছত যাব কিন্তু নাহিলে এতিয়ালৈকে নাহিলে নিশ্চয়কৈ এনেধৰণে আচলতে বনভাগৰ যিটো ভূমিকা আচলতে পুতৌজনক ভূমিকা তেওঁলোকৰ ঢাল তোৰালবিহীন গাড়ী এখন নাই তেওঁলোকৰ মানুহ নাই বা আচলতে হস্তি খেদিবৰ কাৰণে কোনো ধৰণৰ তেওঁলোকৰ ব্যৱস্থা নাই আৰু তেওঁলোকৰ সেই তাৰ ফলত আচলতে এতিয়া এতিয়া কৃষকে এতিয়া মূৰে কপাল সাত দিবলৈ গৈছে কালি তুমি গৈছিলে বনভাগৰ মাতিবলৈ গৈছিলে কি দেখিছিলা কি কৈছে তেওঁলোকে আমাক ক'লে ফোন কৰিছিলোঁ আমি তেওঁ ক'লে যে আমি ৰেঞ্জাৰৰ নাম্বাৰ দিছোঁ ৰেঞ্জাৰৰ নাম্বাৰ দিলে এনজানা আৰু তেতিয়া পিছত মই ফোন কৰিলোঁ তেওঁ ক'লে যে খৰিকটাইনে মৰিণি ক'ৰবাত টিমটো আছে তাৰপিছত ফোন কৰি আহিবলৈ ক'লোঁ তেতিয়াবা নাই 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 নাহিলেই আৰু এতিয়া নাহিলে আৰু গোটেই ৰাতিটো নাহিলে নাহিলে ফলত গোটেই ধাননি প্ৰথাবিলাক এতিয়া অনিষ্ট কৰিলে অ আৰু এনেদৰে চাওক এতিয়া আচলতে যি বন বিভাগক মাতি থকাৰ ফলতো তেওঁলোক নাহিলে আচলতে এটা টীম আহিব লাগিছিল বন বিভাগে এই যি কৃষিভূমিসমূহ ৰক্ষা কৰিব কাৰণে যিহেতু এটা কথা উল্লেখ কৰিব লাগিব যে মইনীয়ে আচলতে অধিকাংশ এতিয়া কৃষিভূমিতে এতিয়া খেতি কৰিব নোৱাৰে বন্য শস্তিৰ ওপৰতৰ কাৰণে যিখিনি আচলতে ভূমি আছে যিখিনি ভূমিত এতিয়া কৃষকে খেতি কৰি আছে সেই ভূমিখিনিও এতিয়া ৰক্ষা কৰিব পৰা নাই বন বিভাগে বন বিভাগৰ হাতত নাই কোনো ধৰণৰ তেওঁলোকৰ মেন পাওয়ার নাই অস্ত্র হস্ত নাই তে এখন এখন যাব এখন গাড়ি নাই ধরনের এক পুতৌজনক আসলে এক পুতৌজনক ব্যবস্থায় ঢাল তোয়ালবিহীন নিধিরাম সর্দার পরিণত হয়েছে মৈনী বন বিভাগ আর তার ফলে এটা জিয়াতে ভুগিল হয়েছে বা হা শাস্তি এই হয়েছে যি হল কৃষক আছে কৃষক সকলে আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবল স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ